আজিৰ প্ৰথমটো খবৰ হৈছে অচিৰেই অসমৰ দৰিদ্ৰ শিক্ষাৰ্থীসকললৈ প্ৰদান কৰা হ'ব স্মাৰ্টফোন। অচিৰেই অসমৰ দৰিদ্ৰ শিক্ষাৰ্থীসকলক স্মাৰ্টফোন প্ৰদান কৰাৰ নিৰ্দেশনা ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ আৰু মঙ্গলবাৰে জনতা ভৱনত ৰাজ্যৰ শিক্ষা বিভাগৰ লগত মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ বিদ্যালয়সমূহ খোলাৰ প্ৰসংগত এক বৈঠকত মিলিত হয় আৰু কৰোণাৰ বাবে যোৱা 7 মাহে বন্ধ হৈ থকা স্কুল কলেজসমূহৰ পাঠদানৰ সন্দৰ্ভত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। শেহতীয়াকৈ কৰোণাৰ বাবে ৰাজ্যৰ প্ৰায়সংখ্যক শিক্ষাৰ্থীয়ে অনলাইনযোগে পাঠদান কৰা পৰিলক্ষিত হৈছে, সেইবাবে মন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ দৰিদ্ৰ শিক্ষাৰ্থীসকলৰ বাবে এই ঘোষণা কৰে। ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহৰ পাঠদান পুনৰ আৰম্ভ কৰাৰ সন্দৰ্ভত শিক্ষা আৰু স্বাস্থ্য বিভাগৰ বিষয়াসকলৰ সৈতে মুখ্যমন্ত্ৰীৰ বৈঠক। কৰোণা মহামাৰীৰ আতংকৰ বাবে বিগত 7 মাহৰো অধিক কাল ধৰি বন্ধ হৈ থকা ৰাজ্যৰ শিক্ষানুষ্ঠানসমূহ পুনৰ মুকলি কৰাৰ সন্দৰ্ভত আলোচনাৰ বাবে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শিক্ষা স্বাস্থ্য আদি বিভাগৰ বিষয়াসকলৰ সৈতে এখন বৈঠকত মিলিত হয় আৰু বৈঠকত উচ্চ শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তীয়ে এক ৰেজিষ্ট্ৰেশ্যনযোগে বিদ্যালয়সমূহৰ পাঠদান আৰম্ভ কৰাৰ বাবে শিক্ষা বিভাগে প্ৰস্তুত কৰা সুনিৰ্দিষ্ট কাৰ্যবিধিৰ বিষয়ে বিস্তৃতভাৱে মুখ্যমন্ত্ৰীক অৱগত কৰে। কেইবাটাও গুৰুত্বপূৰ্ণ দিশত এই বিধিৰ সংশোধন কৰাৰ লগতে শ্ৰেণীসমূহ পুনৰ আৰম্ভ কৰাৰ দিশত কোভিড বিধি কঠোৰভাৱে মানি চলাটো সুনিশ্চিত কৰিবলৈ সোণোৱালে শিক্ষা বিভাগক নিৰ্দেশ দিয়ে আৰু শ্ৰেণীসমূহ পুৱা বেলা যথাসম্ভৱ সোনকালে আৰম্ভ কৰিবলৈ শিক্ষাৰ্থীৰ 2টা দলৰ অহা আৰু যোৱা সময়ৰ মাজত উপযুক্ত ব্যৱধান ৰাখিবলৈ তথা শ্ৰেণীকোঠা প্ৰস্ৰাৱগাৰ আদিৰ নিয়মীয়া আৰু উপযুক্ত পৰিচ্ছন্নতা সুনিশ্চিত কৰাৰ দিশত মুখ্যমন্ত্ৰীয়ে বিশেষ গুৰুত্ব আৰোপ কৰে আৰু ছাত্ৰ ছাত্ৰীৰ মন আনুষ্ঠানিক পাঠদান প্ৰক্ৰিয়াৰ মাজলৈ পুনৰ ঘূৰাই অনাৰ বাবে পাঠদানৰ প্ৰথম মাহটোত এওঁলোকক দৃশ্য শ্ৰাব্য ব্যৱস্থা, কাহিনী কথন আদি আকৰ্ষণীয় পদ্ধতিৰ আশ্ৰয় ল'বলৈ ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ মাজত কোভিড-19 সন্দৰ্ভত সজাগতা সৃষ্টি তথা এই মহামাৰীক নিয়ন্ত্ৰণলৈ অনাৰ বাবে চৰকাৰে গ্ৰহণ কৰা ব্যৱস্থাৱলী সন্দৰ্ভত অৱগত কৰাৰ ব্যৱস্থা ল'বলৈও মুখ্যমন্ত্ৰী সোণোৱালে শিক্ষা বিভাগক নিৰ্দেশ দিয়ে। ছাত্ৰ ছাত্ৰীৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বঢ়োৱাৰ বাবে তেওঁলোকক আইৰণ আৰু ফলিক এচিডৰ বড়ি যোগান ধৰা, নিয়মীয়া যোগাভ্যাসৰ প্ৰশিক্ষণ দিয়া তথা নিয়মীয়া স্বাস্থ্য পৰীক্ষাৰ ব্যৱস্থা কৰিবলৈও তেওঁ বিভাগটোক নিৰ্দেশ দিয়ে। বিদ্যালয়সমূহত স্থাপন কৰা কোভিড কেয়াৰ কেন্দ্ৰসমূহ শীঘ্ৰে স্থানান্তৰ কৰিবলৈ তথা যিকোনো জৰুৰী পৰিস্থিতিৰ বাবে প্ৰতিখন বিদ্যালয়ৰ লগতে 1খনকৈ স্বাস্থ্য কেন্দ্ৰক সমন্বিতকৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈও তেওঁ বৈঠকত উপস্থিত থকা স্বাস্থ্য বিভাগৰ কৰ্মকৰ্তাসকলক নিৰ্দেশ দিয়ে আৰু পৰিৱৰ্তিত পৰিস্থিতিত শিক্ষাদানৰ পাৰস্পৰিক পদ্ধতিৰ লগতে ডিজিটেল মাধ্যমৰ অপৰিহাৰ্যতাৰ প্ৰতি লক্ষ্য ৰাখি অনলাইনযোগে পাঠ গ্ৰহণ কৰিব পৰা স্মাৰ্টফোনৰ দৰে সঁজুলি নথকা দৰিদ্ৰ সীমাৰেখাৰ তলৰ অভিভাৱকসকলক তেনে সঁজুলি প্ৰদানৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈও মুখ্যমন্ত্ৰীয়ে আজি শিক্ষা বিভাগক নিৰ্দেশ দিয়ে। উল্লেখযোগ্য যে শিক্ষা বিভাগে প্ৰস্তুত কৰা সুনিৰ্দিষ্ট কাৰ্যবিধি অনুসৰি অহা 2 নৱেম্বৰৰ পৰা ৰাজ্যৰ বিদ্যালয়সমূহৰ ষষ্ঠ শ্ৰেণীৰ ওপৰৰ ছাত্ৰ ছাত্ৰীসকলৰ আনুষ্ঠানিক পাঠদান আৰম্ভ হ'ব আৰু ষষ্ঠ, সপ্তম, নৱম আৰু দ্বাদশ শ্ৰেণীৰ পাঠদান সোম, বুধ আৰু শুকুৰবাৰে হোৱাৰ বিপৰীতে অষ্টম, দশম আৰু একাদশ শ্ৰেণীৰ পাঠদান মংগল, বৃহস্পতি আৰু শনিবাৰে হ'ব। আনলক 5 নৱেম্বৰৰ শেষলৈকে অব্যাহত থাকিব এই নিৰ্দেশাৱলীসমূহ। দেশজুৰি অব্যাহত আছে কৰোণাৰ সন্ত্ৰাস আৰু নৱেম্বৰলৈ অব্যাহত থাকিব পূৰ্বে ঘোষণা কৰা আনলক 5ৰ নীতি নিৰ্দেশনাৱলী আৰু স্বাস্থ্য মন্ত্ৰালয়ে 30 ছেপ্টেম্বৰত ঘোষণা কৰা আনলক 5ৰ নিৰ্দেশাৱলী অনুসৰি চিনেমা হলসমূহ অৰ্ধ শতাংশ দৰ্শনাৰ্থীৰে প্ৰশিক্ষণৰ বাবে চুইমিং পুলসমূহ জনসমাগম নোহোৱাকৈ খুলিবলৈ অনুমতি প্ৰদান কৰিছিল। আজি স্বাস্থ্য মন্ত্ৰালয়ে এক প্ৰেছ বিবৃতি অনুসৰি এই নিৰ্দেশাৱলীৰ সময়সীমা বৃদ্ধি কৰি নৱেম্বৰ মাহলৈ শেষলৈকে বৃদ্ধি কৰাৰ ঘোষণা কৰে আৰু আনহাতে বিদ্যালয় আৰু কোচিং প্ৰতিষ্ঠানসমূহ চৰকাৰী আৰু বেচৰকাৰী বিদ্যালয়সমূহ গৱেষণা কৰা শিক্ষাৰ্থীসমূহৰ বাবে মুকলি কৰি দিয়াৰ কথা ঘোষণা কৰিছিল, কিন্তু এই নিয়মাৱলী অনুসৰি 100জনতকৈও অধিক শিক্ষাৰ্থীতকৈ অধিক উপস্থিত থাকিব নোৱাৰিব। অৱশেষত গ্ৰেপ্তাৰ হ'ল SI কেলেংকাৰীৰ লেথা নিচিঙা অভিযুক্ত অক্ষয় চান্দ্ৰ বৈদ্য। এটাৰ পাছত আন এটা বেমাৰৰে লেথা নিচিঙা SI কেলেংকাৰীৰ মূল অভিযুক্ত অক্ষয় চান্দ্ৰ বৈদ্য CID জালত পৰিল আৰু SI পৰীক্ষা অনুষ্ঠিত কৰাৰ এটা অন্যতম প্ৰতিষ্ঠান অক্ষয় টেলিকমিউনিকেশ্যনৰ স্বত্বাধিকাৰী অক্ষয় চান্দ্ৰ বৈদ্যই বহুদিন ধৰি বিভিন্ন ৰোগ হোৱা বুলি অজুহাত দেখুৱাই প্ৰথমে মাৰোৱাৰী মেটাৰনিটি হস্পিতাল আৰু তাৰ পাছত মহানগৰীৰ এপল' হস্পিতালত চিকিৎসাধীন হৈ আছিল। আজি বিয়লি ভাগত এপল' হস্পিতালৰ পৰা যাবলৈ দিয়াৰ সময়তে CID এটা দলে গ্ৰেপ্তাৰ কৰে অক্ষয়ক। গ্ৰেপ্তাৰ কৰিয়ে পোনে পোনে কামৰূপ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰোৱা হয় অক্ষয়ক আৰু CIDয়ে আদালত 6 দিনৰ বাবে বৈদ্যক নিজৰ জিম্মাত বিচাৰিব যদিও আদালতে কিমান দিনৰ জিম্মাত দিব সেয়া বৰ্তমানলৈকে সিদ্ধান্ত হোৱা নাই। উল্লেখযোগ্য যে প্ৰথমে বমি আৰু ভৰিৰ বিষৰ বাবে মাৰোৱাৰী মেটাৰনিটি হস্পিতালত ভৰ্তি হৈছিল অক্ষয় চান্দ্ৰ বৈদ্য আৰু তাৰ পাছতে উন্নত চিকিৎসাৰ বাবে খ্ৰীষ্টান বস্তিস্থিত এপল' হস্পিতালত ভৰ্তি হৈছিল অক্ষয় চান্দ্ৰ আৰু অভিযুক্ত অনুসৰি SI কেলেংকাৰী জড়িত থকা বুলি পোহৰলৈ অহাৰ পাছতে অক্ষয় চান্দ্ৰৰ বঙাইগাঁৱৰ বাসগৃহত CIDয়ে তদন্ত চলাইছিল, কিন্তু তাৰ কেইঘণ্টামান পাছতে ৰহস্যজনকভাৱে বিতৰ্কিত ব্যৱসায়ীজনৰ গুদাম ঘৰত অগ্নিকাণ্ড সংঘটিত হয়। অভিযোগ উঠিছে যে SI কেলেংকাৰীৰ নথি পত্ৰ বা প্ৰমাণ পত্ৰ নষ্ট কৰাৰ বাবে এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত কৰিছিল অক্ষয় চান্দ্ৰে নিজে। এতিয়া সমগ্ৰ বিষয় ৰহস্যৰ আৱৰ্ত সোমাই পৰিছে আৰু CIDৰ তদন্তৰ অন্তত সকলো কথা পোহৰলৈ
আহিব অধিক শক্তিশালী হব ভারতীয় সেনা আমেরিকার হইতে ঐতিহাসিক সামরিক চুক্তি ভারতর দিল্লিত মার্কিন বিদেশ সচিব মাইক পম্পেও আর প্রতিরক্ষা সচিব মার্ক টি এসপার আমেরিকার এই দুই নেতার হইতে ভারতের প্রতিরক্ষা মন্ত্রী রাজনাথ সিং আর বিদেশী মন্ত্রী এস জয়শঙ্করের উপস্থিতিত স্বাক্ষরিত হল এক সামরিক চুক্তি বিইসিএ নামের এই ঐতিহাসিক সামরিক চুক্তির জড়িয়ে নানা দিকত ভারতীয় সেনার শক্তি বৃদ্ধিত সহায় করব আর দুই দেশের সেনার মাজত উচ্চ শক্তির সামরিক প্রযুক্তি গোপন উপগ্রহ তথ্য আদান প্রদান সম্ভব হব এই চুক্তির জড়িয়ে এই আলোচনা চীন প্রসঙ্গ উত্থাপন করে মাইক পম্পেও আর কয় ভারত আর আমেরিকায় হাতে হাত ধরে সামরিক শক্তি বৃদ্ধির কাম করব যাতে চীনা কমিউনিস্ট পার্টির দরে গণতন্ত্র বিরোধী শক্তিয়ে প্রভাব বিস্তার করব নয় আর বিগত বর্ষত সাইবার ক্ষেত্র দুই দেশের মাজত চুক্তি হয়েছিল আর ভারতের কেন্দ্রীয় বিদেশ মন্ত্রী এস জয়শঙ্করে কয় যে ভারতীয় উপমহাদেশীয় অঞ্চলের শান্তি রক্ষার বিষয়টি আলোচনার মূল উপজীব্য আছিল আর দুই দেশের প্রতিনিধিসকলে তাক লয় বিস্তারিতভাবে আলোচনা করেছে আমেরিকার রাষ্ট্রপতি নির্বাচনের কিছুদিন পূর্বে ভারতলৈ আহিছে দুই মার্কিন প্রতিনিধি আর ভারতের দুই মন্ত্রীর সঙ্গে পৃথকে বৈঠকত বহে আর ইয়ার পূর্বে ভারতের রাষ্ট্রীয় নিরাপত্তা উপদেষ্টা অজিত ডোভালের সঙ্গে বৈঠকত বহে মাইক পম্পেও আর তাতো ভারতের সার্বভৌমত্ব রক্ষার বিষয়ে উল্লেখ করে আর ভারতীয় উপমহাদেশত এই দুই দেশের কৌশল কি হব তাক লৈ বিস্তারিতভাবে আলোচনা হয় তেওঁলোকৰ মাজত দুই দেশের দুজনক প্রতিনিধির মাজত যে বৈঠক অনুষ্ঠিত হয় তাতেই স্বাক্ষরিত হয় বেসিক এক্সচেঞ্জ এন্ড কোঅপারেশন এগ্রিমেন্ট অর্থাৎ বিশেষ এক ধরনের সামরিক উক্তি কেন্দ্রীয় প্রতিরক্ষা মন্ত্রী রাজনাথ সিংয়ে কয় আমি বেসিক এক্সচেঞ্জ এন্ড কোঅপারেশন এগ্রিমেন্টক লৈ অতি আনন্দিত আর এই চুক্তিয়ে তথ্য আদান প্রদানের ক্ষেত্র এক নতুন পথ উন্মোচন করব আর আমেরিকার সঙ্গে অধিক আলোচনার আমি অপেক্ষা করছো আর আমি অনুধাবন করছো ভারত আর আমেরিকার শান্তি আর সার্বভৌমত্ব বজায় রাখবলৈ দুই দেশে একেলগে কাম করব লাগিব কেন্দ্রীয় সরকারের বৃহৎ সিদ্ধান্ত জম্মু কাশ্মীর এতিয়ারে পৰা ক্রয় করব পাৰিব মাটি এতিয়ারে পৰা জম্মু কাশ্মীর দেশের যিকোনো নাগরিকে মাটি ক্রয় করব পাৰিব ইয়ার বাবে জম্মু কাশ্মীর নাগরিক হওয়ার প্রয়োজন নাই কিন্তু শর্ত এইটাই হল যে এই মাটি কেবল মাত্র আপনি উদ্যোগের বাবেহে ব্যবহার করব পাৰিব আজির পৰা বলবৎ হয়েছে এই নিয়ম আর পূর্বে জম্মু কাশ্মীর কেবল স্থানীয় লোকেহে মাটি ক্রয় বা বিক্রি করব পাৰিছিল কেন্দ্রীয় গৃহমন্ত্রালয়ে বর্তমান ভূমিক লৈ জম্মু কাশ্মীর পুনর্গঠন আইনের অধীনত এই সিদ্ধান্ত গ্রহণ করেছে আর বিগত বর্ষের 5 আগস্টত কেন্দ্র সরকারে জম্মু কাশ্মীরের পৰা অনুচ্ছেদ 307 আঁতৰাই দিছিল আর জম্মু কাশ্মীর দুখন কেন্দ্রশাসিত অঞ্চল জম্মু কাশ্মীর আর লাদাখত বিভক্ত করে দিয়েছিল আর এই সিদ্ধান্তর এতিয়া এবছরতক অধিক হয়েছে আর এতিয়া কেন্দ্রই ভূমির আইনক লৈও সলনি করার সিদ্ধান্ত গ্রহণ করেছে